তিনিজনীয়ে জ্যোতি সংগীতত নৃত্য পৰিৱেশন কৰিব। তাৰে এগৰাকীয়ে মোক চাহ একাপো খুৱাইছে মাজতে, কৈছে মই ওলাম ধুনীয়াকৈ মোক উলিয়াই দিব দেই, এতিয়া মই ধুনীয়াকৈ উলিয়াই দিম, চাহ একাপ খায়ে খুব ধুনীয়া লাগিলে খাই। আৰু এতিয়া আমি চাহ একাপ খুৱাইছিলা নহয়, মনত আছে নহয়, ধুনীয়াকৈ উলিয়াই দিম, হ'বনে? তুমি হাঁহিবানে আৰু ধুনীয়াকৈ নাচিবানে? ঠিক আছে, হাঁহিবও নাচিবও চাহো খুৱালে মোক। এতিয়া আপোনালোকলৈ আগবঢ়াই দিছোঁ জ্যোতি সংগীতৰ আধাৰত এটি নৃত্য। আহকচোন চিত্পখিলিকীজনীৰ পদচালনা আমি চাওঁ, আৰম্ভ কৰিব লাগে। এই জ্যোতি সংগীতৰ নৃত্যটি দেখিয়াই আমি এই মুহূৰ্তত বিৰতিলৈ যাব বিচাৰিছো। বিৰতিৰ পিছত আকৌ আহিম উভতি। আজি প্ৰাগ মইনামে তিতাবৰত খুব সুন্দৰ জোনাকী পৰ্বাৰ জোনাক লাইটৰ দলত আলোকৰ দলত বিৰতি লৈছো। বিৰতিৰ পিছত আকৌ আহিম উভতি।